তিনি ধৰণৰ মানুহৰ পৰা সাৱধান কেতিয়াও ট্ৰাষ্ট নকৰিবা নেবা আমাৰ মুক মেছেজ দিয়ে বহুতে তাৰ বহুত ট্ৰাষ্ট কৰিছিলোঁ এতিয়া মই এনেকুৱা এনেকুৱা চলি আছে পঢ়িব মন নাযায় খাব মন নাযায় শুব মন নাযায় মনো তই এই যোগ্য সেনেকৈ থাক সহানুভূতি দি লাভ নাই চোৱা তিনিজনৰ বা তিনি ধৰণৰ মানুহৰ পৰা একেবাৰে সাৱধান প্ৰথম কওঁনে একদম লিখি ৰাখিবা মনত এক ধৰণৰ মানুহ কেতিয়াও বিশ্বাস নকৰিবা যাক তুমি দেখিছা সি আনক প্ৰতাৰণা কৰি তোমাৰ ওচৰলৈ আহিছে বিৱেৰ অফ দেট যিজন মানুহে আনক প্ৰতাৰণা কৰি কৰাটো তোমাৰ চকুৰে দেখিছা সেইজন মানুহক জীৱনত কেতিয়াও বিশ্বাস নকৰিবা কাৰণ কোনে জানে কাইলৈ আৰু অইন এজন মানুহৰ কাৰণে সেইজন মানুহে তোমাক প্ৰতাৰণা কৰি দিব নেভাৰ ট্ৰাষ্ট পিপল আমি কেতিয়াবা সুখী হওঁ আমি কেতিয়াবা সুখী হওঁ অমুকে ইমান ট্ৰাষ্ট কৰিছিল আজিকালি মোৰ লগত ইমান টাইম স্পেণ্ড কৰে আগতে আমি কেতিয়াবা সুখী অহংকাৰী হওঁ বা আজিকালি আমুকৰ লগত কৰিছিল আজিকালি টাইম স্পেণ্ড কাৰ লগত কৰে মোৰ লগত কৰে মই কওঁ সেইটো সুখী হোৱা নহয় সেইটো আমি এটা কৰা মূৰ্খামিৰ কাম কাৰণ যিজনে আনক প্ৰতাৰণা কৰি আহিছে মই আকৌ কৈছোঁ সেইজনে আনৰ বাবে আমাকো প্ৰতাৰণা কৰি যাব নেভাৰ ট্ৰাষ্ট পিপল মনে মনে হাই হেলকে থাকিবা কিন্তু অন্তৰখন দি নিদিবা কেতিয়াও ছেকেণ্ড এক ধৰণৰ মানুহ থাকে সন্মুখত বিৰাট ভাল কথা কয় জান তোৰ নিচিনা বান্ধৱী মোৰ জীৱনত নাই কিন্তু নহয় ন ৰ'বা এইটো আচলতে ছোৱালীখিনিৰ বেছি হয় ল'ৰাৰ অকণমান কম হয় ছয়জনীমান ছোৱালী লগ লাগিলে সাধাৰণতে আটাইতকৈ হট টপিক যিটো ডিছকাশ্যন হয় সেইটো হ'ল কি পৰচৰ্চা আৰু ইণ্টাৰেষ্টিংলি সেই পৰচৰ্চাত ল'ৰা নাথাকে মেক্সিমাম আকৌ ছোৱালীয়ে থাকে ৰ'বা ৰ'বা ইলেকশ্যন খেলা নাই জিন্দগী এইটো বিৰাট ছিৰিয়াছ এইবিলাক সৰু সৰু স্বভাৱ বাদ দিবা জীৱনত সুখী হৈ থাকি সফল হৈ যাবা ষ্টুডেণ্ট হিচাপে ছেকেণ্ডটো কি যিয়ে আন যিজন ব্যক্তিয়ে ঠিকছে তোমাৰ আগত বদনাম কৰিছে তাই তেনেকুৱা জানো তাই অমুক জানো তাই অমুক তাই আইলেছটো নকলি লগাইছে জানো তাই আইলেছ ইমান ধুনীয়া নহয় তাই আইলেছ যিটো লগাইছে ডুপ্লিকেট জান মই খোলা দেখিছোঁ বিদ্যা তাই ব্লাষ্টাৰ জানো তাইৰ গাল ৰঙা নহয় ক'লা তাই খুব ব্লাষ্টাৰ মাৰে খুব ব্লাষ্টাৰ মাৰে সেইকাৰণে ৰঙা দেখিছে জানো আৰু কি জান তাইৰ বয়স হৈছে আৰু কি জান তাইৰ বয়স হৈছে তাই মোতকৈ টু ইয়াৰ্ছ নহয় টু ইয়াৰ্ছ ওৱান মান্থ থ্ৰী ডেইজ ডাঙৰ বদনাম কৰি দিয়ে নিদিয়ে বিশ্বাস কৰা তিনিজনী থকাৰ পিছত যিজনী যায় এই ছেকেণ্ডজনী আকৌ সেইটো আৰম্ভ কৰি দিব তাই জান বেলেগৰ এজক লৈ খুব কনচিয়াছ বহুত কেলকুলেট কৰে জান তাই কিন্তু নিজৰ এজটো নকয় তাৰ পিম্পলছ ওলাইছে জানো এইটো 23 এজতহে পিম্পলছ ওলাই গতিকে আন তোমাৰ সন্মুখ আমি কিয় বিৰাট আনন্দ পাওঁ নে নাপাওঁ আমি তাৰপিছত বল মমো খাওঁ একেলগে কিয় বেলেগৰ এসোপা বদনাম মোৰ সন্মুখত গাইছে গতিকে তই মোৰ বান্ধৱী আ গালি লাগ যা বল মমো খাওঁ আমি লৈ যাওঁ নে নাই জীৱনত মমো নোখোৱাবা তোমাৰ পিছত মমো খোৱা হোৱাৰ পিছত বেলেগ এজনী বান্ধৱী গোটাই তোমাৰ বদনাম কৰিব নেভাৰ ট্ৰাষ্ট দেট আমি কিন্তু বিৰাট সুখ পাওঁ কেতিয়াবা আনৰ বদনাম কৰি থাকিলে থাৰ্ড লাষ্ট মানুহৰ বিহেভিয়াৰ এজন মানুহ ভাল বা বেয়া বহুতে কেনেকৈ ডিপেণ্ড কৰে আমাক মানুহজনে কেনে ব্যৱহাৰ কৰিছে সেইটোৰ ওপৰত ডিপেণ্ড কৰে কৰে নকৰে কোনোবাই যদি আমাক কয় তুমি বহুত ভাল জানা সাগৰৰ নীলাৰ সমান তোমাক মই ভাল পাওঁ ও মা ইমান মিঠা আমি লগে লগে কি ভাবোঁ এটা সপোনৰ কল্পনা আমাৰ হয়নে নহয় তাতেই বেমাৰটো তাতেই হয় এটা কল্পনা হয়নে নহয় এদিন বগা ঘোঁৰা লৈ আহিছে গুদ্ৰুক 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 আৰু যাওঁতে মুখ লৈ গৈছে এইজনেই সপোন কোঁৱৰ হয়নে কথাটো মানুহৰ পৰা সদায় মানুহক নাচাবা যে তোমাক কি হিচাপ কিছুমান থাকে টিচাৰক ইমান ভাল ব্যৱহাৰ কৰে কিছুমান ছাত্ৰ থাকে টিচাৰ দেখিলে একদম যেন সাষ্টাংগ প্ৰমাণ বাইদেউ ভালনে ছাৰ ভালনে বাগৰি যাব মানে পাৰিলে তোমাতকৈ যিখন ডাঙৰ শিক্ষকক শ্ৰদ্ধা কৰিব লাগে তোমাতকৈ যিসকল শক্তিশালী
তোমার লগত কিবা এটা উদ্দেশ্য আছে সেই হিসাবে যদি কোনোবাই ভাল ব্যৱহাৰ কৰে সেই মানুহটোক সার্টিফিকেট নিদিবা ভাল বুলি তেওঁতকৈ দুৰ্বলজনক যাৰ লগত সেই মানুহজনৰ স্বার্থ নাই সেই মানুহজনক যদি মৰমৰ দৃষ্টিৰে চাইছে সেইজন মানুহ হৃদয়বান মানুহ বুলি সদায় স্বীকৃতি দিবা ৰেষ্টুৰেণ্টত কেতিয়াবা গৈ দেখো সন্মুখত কথা পাতি থাকে একদম হাতত হাত ধৰি মই বদমাছ চাই থাকো মানে আনে কি খুব মৰমত কথা কয় চাবা কি কি জানা বহুত সপোন দেখিছোঁ তোমাক লৈ মানে মাতে নাই বাচ্চাকে বলি ফুটাই নিয়ে কিন্তু ৱেটাৰ এজন সেই 12-14 বছৰীয়া ল'ৰা পেটৰ কাৰণে যিয়ে বাচন ধুই আছে সেই ল'ৰাজনক যেতিয়া চাউনিটো দিব বা টেবুলত আহি কিবা এটা গণ্ডগোল কৰিব ইমান বেয়া চাউনিৰে চাই ইমান ক্ৰূৰ দৃষ্টিৰে চাই মনত ৰাখিবা ই মোৰ লগত অভিনয় কৰি আছে সদায় হৃদয় সঁচা হৃদয়বান ব্যক্তিয়ে নিজতকৈ তলৰ মানুহজনৰ সৈতে কেতিয়াও বেয়া আচৰণ কৰিব নোৱাৰে তোমাৰ লগত খোজকাঢ়ি গাঁৱতে ভালকৈ আছে কিন্তু তত উঠি যাওঁতে ঐ তত ইফালে ঐ এই ধৰণৰ যদি ব্যৱহাৰ কৰিছে ভাবিবা যিজন মানুহে আজি মোক লৈ গান গাইছে এ হাৱাই জুলফ মে তেৰি কালি তোমাৰ এডাল চুলি মাংসত পৰিলে ঘৰৰ পৰা উলিয়াই দিব দীপক শৰ্মাৰ ভিডিঅ'সমূহ নিয়মিত ৰূপে পাবলৈ দীপক মটিভেটৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব।